নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মেনি আপডেট ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আমি আপোনালোকৰ আজি আপোনালোকৰ লগত এটা ৰেলৱেৰ NTPC আৰু গ্ৰুপ ডি পৰীক্ষাক লৈ কেনে এটা বহুতেই ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে ভিডিঅ'টো চাব, কাৰণ গোটেইখিনি ইনফৰ্মেশ্যনে বহুতেই ইম্পৰ্টেণ্ট হ'ব। আমি সকলোৱে জানো যে আমি যিসকল ল'ৰা ছোৱালীয়ে কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছোঁ, আমি সকলোৱে তাত ৰেলৱেৰ NTPC আৰু গ্ৰুপ ডিৰ পৰীক্ষাটোত আমি কি কৰিছোঁ, এপ্লাই কৰি থৈছোঁ। আৰু আমি এইটোও গম পাওঁ যে ৰেলৱেৰ NTPCত প্ৰায় 1,26,00,000 কেণ্ডিডেটে এপ্লিকেণ্ট এপ্লাই কৰিছে, আৰু গ্ৰুপ ডিৰ পৰীক্ষাৰ কাৰণে 1,15,00,000 ষ্টুডেণ্টে কি কৰিছে, তাত এপ্লাই কৰিছে। গতিকে NTPCৰ যদি আমি নটিফিকেশ্যনটো চাওঁ, এইটো 2019 চনৰ ফেব্ৰুৱাৰী মাহতে ওলাইছিলে, আৰু গ্ৰুপ ডিৰ পৰীক্ষাটোৰ কাৰণে গ্ৰুপ ডিৰ পৰীক্ষাটোৰ কাৰণে 2019 চনৰ মাৰ্চ এপ্ৰিলমানতে ওলাই গৈছিলে, আৰু তেতিয়া আমি দুয়োটাৰে এপ্লিকেশ্যন কৰিছিলোঁ। এতিয়া বন্ধু বান্ধৱীসকল, এতিয়া যদি চাওঁ আমি সেই পৰীক্ষাক লৈ, গ্ৰুপ ডি আৰু NTPCৰ পৰীক্ষাক লৈ কেনে এতিয়ালৈকে কোনো ধৰণৰ, কেতিয়া পৰীক্ষা হ'ব কোনো ধৰণৰ এতিয়ালৈকে নটিচ দিয়া নাই। ৰেলৱে মাজে মাজে কৈ থাকে যে কিবা এক্সাম কণ্ডাক্টিং যিটো হেৰি কয়, মানে কোনে এক্সাম কণ্ডাক্ট কৰিব সেইটোৰ ওপৰত মানে ডিছকাশ্যন কৰি থকা বুলি কয়। গতিকে এতিয়ালৈকে কোনো পৰীক্ষাৰ আপডেট দিয়া নাই। সেই সম্পৰ্কে বন্ধু বান্ধৱীসকল, যিটো ৱাইফাই ষ্টাডি আছে, ৱাইফাই ষ্টাডি এটা টুইটাৰত কি কৰিছে, এটা ৰেলৱে জাগো বুলি কেনে এটা ট্ৰেণ্ড এটা লৈছে, ট্ৰেণ্ড এটা সৃষ্টি কৰিছে। গতিকে ৰেলৱেক মানে যে ৰেলৱে ডিষ্ট্ৰিগোচৰ কৰিবৰ কাৰণে যে ৰেলৱে জাগো বুলি কেনে, গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি টুইটাৰ একাউণ্ট আছে তেনেহ'লে আপোনালোকে এই হেচটেগটো ইউজ কৰি কেনে ৰেলৱে জাগো বুলি কেনে এই হেচটেগটো ইউজ কৰিব। বন্ধু বান্ধৱীসকল, আজি আপোনালোকক এই ইনফৰ্মেশ্যনটো মই দিব লগা আছিলে, গতিকে আপোনালোকেও এই টুইটাৰত ৰেলৱে জাগো এইটো হেচটেগটো ব্যৱহাৰ কৰিব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকক আজি মই এই ভিডিঅ'টোত ইমানখিনিয়ে ইনফৰ্মেশ্যন দিলোঁ, আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই কেনে ন'টিফিকেশ্যনটো অন কৰি ল'ব। এতিয়া বন্ধু বান্ধৱীসকল, আপোনালোক অন্য এটা ভিডিঅ' লগ পোৱাৰ হ'লে আজিও লিখিছোঁ, ৰাখিছোঁ, ধন্যবাদ।